দৰঙৰ দলগাঁৱত অপহৰণ ঘটনা। 16 বছৰীয়া নাবালিকা ছাত্ৰীক প্ৰেমৰ চলনাৰে অপহৰণ কৰাৰ অভিযোগ পিতৃ মাতৃৰ। কন্যাক উভতাই বিচাৰি মাতৃৰ হিয়া ভগা কাণ্ড। আৰক্ষী অধীক্ষকৰ ওচৰত এজাহাৰ দাখিল ভুক্তভোগী পৰিয়ালৰ। দৰঙৰ দলগাঁৱৰ 3 নং চিকনমাটি গাঁৱৰ গোলাপ আলিৰ 16 বছৰীয়া নাবালিকা কন্যা তথা 10ম শ্ৰেণীৰ ছাত্ৰী বিগত 15 দিনে নিৰুদ্দেশ হৈ আছে। পৰিয়ালৰ মন্তব্য অনুসৰি যোৱা 4 আগষ্টত ছাত্ৰীগৰাকীৰ ঐক্য পোচাক পৰিধান কৰি ওলাই গৈছিল। ঐক্য পোচাক মানে ইউনিফৰ্ম পোচাকত ওলাই গৈছিল, কিন্তু বিদ্যালয় গৈ নেপাওঁতেই জাকিৰ হুছেইন নামৰ লোকজনে ছাত্ৰীজনীক অপহৰণ কৰাৰ অভিযোগ মাতৃৰ। মোবাইলত মেছেজ আৰু কল সবিশেষ অনুসন্ধান কৰাত বৰগুলি গাঁৱৰ জাকিৰ হুছেইনৰ লগত প্ৰেমৰ সম্পৰ্কৰ উমান পাইছে পৰিয়ালৰ লোকে। সেই প্ৰেমৰ চলনাৰে লোভ দেখুৱাই ছোৱালীজনীক অপহৰণ কৰাৰ সন্দেহ মাতৃৰ। উল্লেখযোগ্য যে জাকিৰ হুছেইন সম্প্ৰতি বহিঃৰাজ্যৰ বেংগালুৰুত থকাৰ বাবে জৰিনুল হক নামৰ লোকজনৰ সহজগত অপহৰণ কৰি ক'ৰবাত বিক্ৰী অথবা মাৰি পেলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে। ইতিমধ্যে ভুক্তভোগী পৰিয়ালে দলগাঁও থানা আৰু দৰং আৰক্ষী অধীক্ষকৰ ওচৰত জাকিৰ হুছেইন, জৰিনুল হক আৰু তেওঁলোকৰ পিতৃ মাতৃৰ বিৰুদ্ধে পৃথকে পৃথকে এজাহাৰ দাখিল কৰি ঘটনাৰ উচিত তদন্ত বিচাৰিছে। 4 আগষ্টৰ পৰা আমাৰ ছোৱালীজনীৰ ঘৰৰ পৰা স্কুললৈ গৈছে। স্কুলৰ পৰা আমিতো জানো আমাৰ ছোৱালীজনী স্কুলত গৈছে। আমি এটা পিছত আমি ছাৰৰ তাত ফোন মাৰিছোঁ যে ছাৰ আমাৰ মাইনা এতিয়ালৈকে আহি পোৱা নাই, আজিতো হাফ ক্লাছ আছিলে। তো ছাৰে কৈছে যে স্কুল ছুটি হৈছে, মাইনা গৈ পাব। তাৰপিছত মই আকৌ কৈছে যে মই মিটিঙত আছোঁ, স্কুলত ফোন মাৰকচোন। স্কুলত ফোন মাৰিছে, তেতিয়া মই ফোন মাৰিছোঁ স্কুলত। স্কুলত ছাৰে কৈছে মাইনা আজি স্কুলত অহা নাইকিয়া। তো মই গম পাইছোঁ স্কুলত যদি যোৱা নাই তেনেহ'লে ছোৱালীজনী ক'ত গ'ল। তো মই তাৰ আগদিনাখন ছোৱালীজনীক অলপ মই দাই ধমকি দিছোঁ। এটা নম্বৰ আহিছিলে, কল আহিছিলে মোৰ মোবাইলত, কলটো কাৰ আছিলে মই সুধিছোঁ। কৈছে জাকিৰৰ নম্বৰ হয়। মই সুধিছোঁ এইটো কাৰ নম্বৰ হয় মানে, কৈছে জাকিৰৰ নম্বৰ হয়। জাকিৰ কোন হয়? কৈছে জৰিনুলক সুধিবা, জৰিনুলক মোক কৈ দিব তোমাক। তো জৰিনুলক মই ফোন মাৰিছোঁ, ফোন মাৰি সুধিছোঁ জৰিনুল তুমি নম্বৰটো কাক দিছিলা? কৈছে জাকিৰ হয়। জাকিৰ ক'ত থাকে? কৈছে বৰগলি থাকে। বৰগলি থাকে জাকিৰৰ বাপেকৰ নাম কি? কৈছে এই আলম গাঁওবুঢ়া। তো আলম গাঁওবুঢ়া, তো ছোৱালীজনী যদি ক'ত গৈছে বিচাৰিব লাগিব। আমি 1 বজাৰ পৰা ধৰক আমি ওলাই গৈছোঁ, ওলোৱাৰ পিছত ডাইৰেক্ট আমি সেয়া ল'ৰাজনৰ ঘৰত গাঁৱত গৈ পাইছোঁ। গাঁওবুঢ়াৰ ঘৰত গৈছোঁ, গাঁওবুঢ়াৰ ঘৰত কৈছে ছোৱালীজনী অহা নাই। আমি ৰাতি 11টালৈকে তাতে বিচাৰিছোঁ ছোৱালীজনী, আমি ছোৱালীজনীক পোৱা নাইকিয়া। তাৰপিছত আমি এজাহাৰ দাখিল কৰিছোঁ, আমি দলগাঁও থানাত গৈছোঁ, এজাহাৰ দাখিল কৰিছোঁ। কৰাৰ পিছত ছাৰে কৈছে আমি চাম, চাই আছোঁ। যিদিনাখন ধৰক 3-4 দিন গ'ল, তাৰপিছত ছাৰ আহিছে, ইনকোৱাৰী কৰিছে। আমাৰ লগতে ছাৰ আহিছে, তা ইহঁতৰ তাতো গৈছে, আমাৰ তাতো আহিছে, ইনকোৱাৰী ইহঁতৰ তাতো কৰিছে, আমাৰ তাতো কৰিছে। কেছ জাকিৰৰ নামত দিছোঁ, জাকিৰৰ বাপেকৰ নামত দিছোঁ, জৰিনুলৰ নামত দিছোঁ, জৰিনুলৰ বাপেকৰ নামত দিছোঁ। যে অপহৰণ কৰাবলৈ দিছোঁ। আৰু ধৰক সেই আমি ফোনত আমি যিকেইটা প্ৰমাণ পাতি পাইছোঁ সেইটোৰ ওপৰত নিৰ্ভৰ কৰি দিছোঁ যে এইটো অৰিজিনেল ঘটনা হয়, এইটো কোনো লুকাজুৰি নহয়। আমাৰ ভইচ ৰেকৰ্ডে নাছে, মোবাইলত কল কৰা ৰেকৰ্ডে নাছে, অহা আছে যোৱা আছে আৰু মেছেজ আছে। আমাৰ ছোৱালীজনী ক্লাছ 10ত পঢ়ে। আমাৰ এনেকুৱা গ্ৰুপ মানে আমি যিকেইটা মোবাইলত পাইছোঁ সেইকেইটাই আমাৰ গ্ৰুপ, আৰু সেইকেইটাৰ ওপৰতে আমি জানো ইহঁতে লৈছে। ছোৱালীজনী 16 বছৰ 3 মাহ বয়স, আপোনালোকে চাব পাৰে। তাৰপিছত এতিয়ালৈকে চাওক, এতিয়ালৈকে আমি ছোৱালীজনী পোৱা নাই। কোনোবাই মাতি লৈ গৈছে, নহ'লে আমাৰ ছোৱালীজনী ঘৰৰ পৰা কেনেকৈ ওলাইছে? সি তেনেকুৱা ছোৱালীয়ে নহয়, ঘৰৰ পৰা ওলাই লৈ গৈছে। কোনোবাই হেল্প কৰিছে, কৰিছে সেইটো। নহ'লে আমাৰ ছোৱালীজনী এনেকুৱা নহয় যে গুৱাহাটী যাব পাৰিব ক'লে। এছ পিৰ অফিচত আমি জনাইছোঁ, আমি মোবাইল পোৱা নাইকিয়া ছোৱালীৰ হাতত। এটা চিম ওলাইছে আমাৰ মাইনাৰ হেৰিৰ পৰা, এই কিতাপৰ পৰা এটা চিম ওলাইছে। সেই চিমটো আমি এটেক কৰিছোঁ ছাৰ, তাত নম্বৰবিলাক সেই জাকিৰৰে ওলাইছে, জাকিৰৰে ওলাইছে, জাকিৰৰে চব। আমালোকৰ দাবী কি? আমালোকৰ ছোৱালীজনী ওলাই দিয়ক, ছোৱালীজনী দুটা মাতো নিম। আমাৰ এইটো আমাৰ এটা ছোৱালী, মৰমৰ ছোৱালী, আৰু 16 বছৰীয়া ছোৱালীজনী কি বুজি পায়? ইমান বুজি নাপায়। আমাৰ ছোৱালীজনীক ওলাই দিব লাগে, আমি এইটোৱে আমি অনুৰোধ জনাইছোঁ আমাৰ ছোৱালীজনীক লাগে। জাকিৰৰ পৰিয়ালে কৈছে আমি নাজানো,
আমি জাকির কোত আছে কি আপোনালোক জানে আমি জানো জাকির বেঙ্গল আছে এটো হসা কথা হয় ই তাত আছে বলি হি কইছে হসাই কইছে না মিছাই কইছে না তাত থাকি ফিলে সোয়ালিজনিক মানুহক দি ফেল লুয়াইছে এটো আমি না জানো কিন্তু সোয়ালিজনি হিয়ে লৈছে এটো একদম বেরি হয় এটো তো হসাই হয় এটো মিছা নহয় আমার সোয়ালিজনি জাকির লৈছে আর জরিনুলো আছে তাত ইহত দুটা আমার তিনালিত এইখন আমার তিনালিটোত দুঘণ্টা তিন ঘন্টা ইহত আহি আড্ডা মারে আমার দোকানত হেৰি শিকর বিমল এইবিলাক খায় পানি এইবিলাক খায় খাই খাই মোর সোয়ালিজনি ইহি যে লৈছে এটো হসা এতে প্রেমর কিবা পাইছিল যদি মেসেজ পাইছো মেসেজটো পাইছো কল রে কল বিলাকো পাইছো অহা যোৱা পাইছো তেনহলে কিবা এটা আছিলে সেইটো সঁচা হয় প্ৰেমৰ সম্পৰ্ক অলপ আছে সেইটো আমি এতিয়া আমি ছোৱালীজনী নিজাতে ধৰা নাই আমি মেছেজত গম পাইছোঁ আমিতো মেছেজত গম পাইছোঁ আমি নিজাহাতে ধৰা নাই ছোৱালীজনী ফুচলাই অপহৰণ কৰিছে ফুচলাই অপহৰণ কৰিছে কিবা এটা লোভ দেখাইছে সেইকাৰণে আমি জানো এতিয়া ইহঁত উদ্দেশ্য কি কৰিব হয়তো বা মোৰ ছোৱালীজনীক ইহঁতৰ লগত মানুহক দি পেলাই তাত লোৱাইছে হয়তো বা বিক্ৰী কৰি দিছে মোৰ ছোৱালীজনীক নহ'লে আমাৰ গাঁৱত ভয় টকা পৰা মাৰি পেলাই পেলাই দিছে ছোৱালীজনীক সেইটো আমি জানো আমি নাজানো আমি জানো আমাৰ ছোৱালীজনীক লাগে আমাৰ লগত পইচা দুটা বুজা নাই দাই ধুমকি দিয়া নাই যিটো আছে আমাক দাই ধুমকি কোনো দিয়া নাইকে আমাক যদি ক'লে হতেন আপোনালোক ছোৱালীজনী ওলাই দিম আমাক 1,00,000 টকা দিয়ক 10,00,000 টকাত আমি মাটি বিক্ৰী কৰি ইয়াতে দি দিলোঁ হতেন আমি মাটি বিক্ৰী কৰি দি দিলোঁ আমাৰ ইয়াতে ছোৱালী আছিলে আমাৰ গাঁৱত মানুহবিলাক কওক আমাৰ ছোৱালীজনী কেনেকৈ আছিলে আমাৰ ছোৱালীজনীক আপোনালোক ওলাই দিয়ক আমাৰ ছোৱালীজনী তেনেকৈ নহয় আমি ইহঁতে আমাক ঘৰটো দিব লাগিছিলে যে আপুনি ছোৱালীৰ মাক কয় আপোনাক মনে মনে এটা কথা ক'ম বা আপোনাক ফোন কৰি মাতিছোঁ আহক দুটা কথা ক'ম দুটা কথা বুজিম ক'ব লাগিছিলে আমাক কোৱা নাইকিয়া আমাক যদি ইহঁতে ক'লে হতেন যে বলক আমি ছোৱালীজনী অলপ চলপ খবৰ পাইছোঁ বলক একেলগত যাম তেনেকুৱা কোৱা নাইকিয়া পুলিচ প্ৰশাসনক কি জনাব পুলিচ কি জনাব আমাক ছোৱালীজনী ওলাই দিব সেইটোৱে আমি জানো মোৰ নাম গোলাপ আলি আমাৰ ছোৱালীটো 4 তাৰিখৰ পৰা হেৰাইছে হেৰাইছে স্কুলৰ পৰা মানে হেৰাইছে হেৰাইছে মানে কোনোবা উঠাই লৈ গৈছে এইটো আমাৰ ডাউট আছে লালপুলৰ আৰু বেছিমাৰীৰ নাম জাকিৰ এটা আৰু জৰিনুল এটা এওঁলোকৰ লগত সম্পৰ্ক আছিল নেকি আগত কিবা আপোনালোকে চিনি পায় আমি চিনি নাপাওঁ জৰিনুলক আমি ভালকৈ চিনি পাওঁ কি কৰে তেওঁ মিস্ত্ৰী কাম কৰে ক'ত থাকে নে ঘৰতে থাকে নে বাহিৰত থাকে এতিয়া বাহিৰত আছে ক'ত আছে এতিয়া বেংগালোৰ বুলি কৈছে আপোনালোকে ছোৱালী বিচাৰিছিলে আমি বিচাৰিছিলোঁ নাই পোৱা এজাৰ দিলোঁ ক'ত দিলোঁ দলগাঁও থানাত দেলগাঁও থানাৰ পৰা একো মানে হেৰি লোৱা নাই সিহঁতে কৈ আছে যে আমি লাহে লাহে বিচাৰি আছোঁ বুলি কৈছে তাৰপিছত আমি এছ পি অফিচত জনাইছোঁ এতিয়া আমি ছোৱালী বিচাৰোঁ অপহৰণ কৰিলে কিবা সন্দেহ এইটো মানে ধৰক অপহৰণ মানে কিবা এটা হেৰি লৈ মানে আমি বাল্য বিবাহৰ কাৰণে যে কিবা এটা কৈছিলে সেইটোৰ কাৰণে ইহঁতে অপহৰণ কৰিছে নাই কৰা সিহঁতকে সন্দেহ কৰোঁ আৰু সিহঁতক মানে আটক কৰিব লাগে বুলি কওঁ ঘটনাটো এইটোৱে যোৱা 4 আগষ্ট ছোৱালীজনী মানে নিৰুদ্দেশ হৈছে আমি লগতে থাকি গাঁৱৰ মানুহসকলৰ লগতে থাকি ছোৱালীজনীক বহুত বিচাৰ খাচাৰ কৰিছোঁ সিহঁতেও এজাহাৰ দিছে যাক মানে সন্দেহ হয় তো সিহঁতে এজাহাৰ দিছে সেইমতে মানে পুলিচ প্ৰশাসন বা আৰক্ষী বিষয়াসকলেও বিচাৰ খোচাৰ কৰি আছে আকৌ ধন্যবাদ জনাইছোঁ পুলিচ প্ৰশাসনক যে আকৌ যাতে এই ছোৱালীজনী উদ্ধাৰ কৰিব পাৰে সেইটোৱে আমাৰ কামনা গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো
লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তুপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জিএছ ৰোড, গুৱাহাটী।